Hello friend, good morning. Welcome back to my channel. এইকেইদিন বতৰ বহুত ধুনীয়া। বৰষুণ দি আছে যেহেতু ক্লাছ যাবলৈ দিগদাৰ হয়। যোৱাকালি অনলাইন ক্লাছ কৰাইছিলে কিন্তু আজি ছাৰ আহিব বোলে। তো ছাৰ আহিলেতো যাবই লাগিব। তো ছাতি লৈ ওপৰৰ পৰা ৰেইনকোটো পিন্ধিছোঁ। ঠাণ্ডা ঠাণ্ডা ফিল হৈ আছে মোৰ। তো আমাৰ একচুৱেলি 3 দিন মেমে কৰায় আৰু 2 দিন ছাৰে কৰায়। তো ছাৰ আহিব, মেমে যোৱাকালি অনলাইন ক্লাছ কৰাইছিলে। বৰষুণ দিলে ভাল লাগে বতৰটো। এইকেইদিন যে গৰম পৰিছিলে, শুব নোৱাৰি, শান্তি নাছিলে। এইকেইদিন এতিয়া বৰষুণ দি আছে যিহেতু বহুত ভাল। যোৱাকালি অনলাইন ক্লাছ কৰালে কিন্তু মই নুঠিলোঁ, অনলাইন ক্লাছ নকৰিলোঁ ৰুমৰ পৰা। তো আজি যামেই বুলি কিনে উঠিছোঁ আৰু মই সোমাই গ'লোঁ বাইলেনটো। ইয়াৰ পৰা বেছি নাই। কেতিয়াবা স্কুটি লৈ আহোঁ মই, কিন্তু আজি বতৰ বেয়া আৰু খোজকাঢ়িব মন নাছিল। কিন্তু মানে স্কুটিত আৰু ভিজি যাম ন ৰেইনকোট পিন্ধিলেও, সেইকাৰণে খোজকাঢ়িয়ে আহিলোঁ। हम लोग का क्लास एंड हो गया ना।